নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে জ্ঞানজ্যোতিৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টিত আমি সপ্তম শ্ৰেণীৰ পল্লৱ ভাগ দু এই কিতাপখনৰ আমি তৃতীয় পাঠ এক তেজস্বী অৰ দাবান বালক এই পাঠটোৰ কিছু অংশ আমি আলোচনা কৰিম এক তেজস্বী অৰ দাবান বালক তেজস্বী মানে কি তেজৱালাহ প্ৰখৰ মানে শব্দৰ অৰ্থ তোমালোকক দিয়া আছে তাৰ মানে হৈছে কি খুব বুদ্ধিয়ক এজন বালক মানে দয়াবান মানে এজন দয়ালু বালক সেই দয়ালু বালকজনৰ বিষয়ে আমি বুদ্ধিয়ক বালকজনৰ বিষয়ে আমি চাম এতিয়া বীৰেশ্বৰ ইক চাহসী বালক থাহ একেবাৰে প্ৰথমতে আমি এটা নাম পাইছোঁ নামটো হৈছে বীৰেশ্বৰ তেতিয়াহ'লে বীৰেশ্বৰ এটা ল'ৰা আৰু সেই ল'ৰাটো এজন সাহসী ল'ৰা আছিলে উত্তৰী কলকাতা কে এক ৱকীল কেবাৰ মে বাৰ জানুৱাৰী এইটিন ছিক্সটি থ্ৰী আংৰেজীমে অকা জন্ম হোৱা থা তেতিয়াহ'লে আমি সেই বালকজনৰ বিষয়ে পালোঁ বীৰেশপৰ তেওঁৰ জন্ম ক'ত হৈছে উত্ত উত্তৰী কলকাতাকে এক ৱকীল ৱকীল কে পৰিবাৰ মেকে মে হৈছে তাৰমানে কি হৈছে উত্তৰী উত্তৰ মানে কলকাতাৰ উত্তৰফালে এজন ৱকীলৰ ঘৰত মানে উকিলৰ ঘৰত তেখেতৰ মানে পৰিয়ালত বাৰ জানুৱাৰী তেষষ্ঠি চনত তেওঁৰ জন্ম হৈছিলে উচকে পিতাকা নাম থা বিশ্বনাথ দত্তা তথা মা তাকা নাম ভুৱনেশ্বৰী দেৱী থা তেনেহলে আমি লৰাজন পালো লৰাজনৰ নাম হৈছে বীৰেশ্বৰ আৰু তেওঁৰ জন্ম হৈছিলে কলকাতাত ওঠৰশ তেষষ্ঠি চনত তেতিয়াহ'লে তেওঁৰ দেউতাকৰ নাম তাৰ পাছত পাইছো দেউতাক কোন আছিলে বীৰেশ্বৰ দত্ত আৰু মাক আছিলে ভুৱনেশ্বৰী দেৱী লোগ পিয়াৰ চে উচে বিলে নাম চে ভি পোক তেথে তেনেহ'লে সি বীৰেশ্বৰক এটা ঘৰত মতা নাম আছে তেওঁ তোমাৰ যেনেকে তোমালোকক ঘৰত তোমালোকৰ মা দেউতাই মতা নাম এটা আছে ঠিক তেনেকৈ তেনেকৈয়ে বীৰেশ্বৰক তেওঁ ঘৰত মাতিছিলে বিলে বুলি এক দিন কি বাট হে बीरेश्वर एक मेला देखकर कुछ दोस्तों के साथ लौट रहा था एदिनाखन की होल बीरेश्वरे तार लोगोरिया हकलर लगत लो मेला साय घुरिया हिसले जने के मेला पाते तुम लोगों को घरों सोर्ट बा गांव और कितने बा मेला पाते ही थे ने के मेला साय बीरेश्वरे लोगोरियर लोगों घुरिया हिसले अचानक एक घोरा गाड़ी तीव्र गति से आ गई और एक सोता बच्चा गाड़ी के नीचे आ गया হঠাতে কি হল এখন ঘোঁৰা গাড়ী আহিলে তীব্ৰ গাতিছে মানে বহুত স্পীডত এখন ঘোৰা গাড়ী আহিলে আৰু সেই গাড়ীখনৰ তলত এক ছটা বাচ্ছা গাড়ীকে নিচে আগেয়া এটা সৰু ল'ৰা গাড়ীখনৰ তলত আহি গলি দেশ টেহি ৰেহে গায় বাকী থকা তাত উপস্থিত থকা সকলোবিলাক মানুহে দেশ টেহি ৰেহে গায় চায়ে থাকিলে बीरेश्वर ने अपने साहस का परिचय देते हुए बड़ी फुर्ती से उस बच्चे को गाड़ी के नीचे से निकाला सभी ने उसकी प्रशंसा की तो तेतिया की होल बीरेश्वर की कोई ले बीरेश्वर मैंने कौन हे लोड़ा जने बीरेश्वर मैंने बड़ी फुर्ती से बर खर खेधके गई हे लोड़ा तो गाड़ी गाड़ी तलर तो पर बचाले আৰু তাত উপস্থিত থকা নে উচকি প্ৰশংসা কি মানে তাত উপস্থিত থকা সকলোবিলাক মানুহে তেওঁক প্ৰশংসা কৰিবলৈ ধৰিলে তেনেহলে আমি এতিয়া প্ৰথম এই যোনটো পেৰেগ্ৰাফ পালোঁ তই এই পেৰেগ্ৰাফটোত আমি কি শিকিলো কি বীৰেশ্বৰ এক বালক কা নাম অকে চবচে পেলে মিলা এক বালক ত' ওচৰ বালক কা নাম থেশ্বৰ ত প্ৰশ্ন আক্টে হে কি বালক কা নাম কিয় থকা तो उसका नाम बीरेश्वर लरा तो नाम कि उनका जन्म कब और कहा हुआ था मान तौर जन्म कोतिया जन्म कोत हो उत्तरी कोलकाता के एक वकील के परिवार में जन्म हुई उत्तर और कोलका वकील घर और कब हुआ था बारह जनवरी थ्री में ओके ता उसके बाद क्या है उनके माता पिता के बारे में हम लोगों को मिला तरह मा देवता को विषय पालो तो उनके माता का नाम क्या था जैसे कि माता का नाम माता थे माता था जैसे कि माता और पिता का नाम था जैसे कि विश्वनाथ दत् और माता भुवनेश्वरी देवी होले घर क्या नाम माति तो उसके घर में उसको जैसे कि प्यार से लोग क्या उसे क्या आ, किस नाम से पुकारते थे तो बिले घर मरमते कि माती बिले नाम से पुकारते थे तार पास ता घटना पालो তো ও ঘটনা কি আতি কি আছে সে কি ও আপনি দোস্ত কে সাথ লত ਰਹতে তো লত সময় কি ہوا تھا এক ইংজিসি কি গাড়ি কে জিসিক ঘোড়া গাড়ি কে নিসে 100 তাছ বালক আ গয়ে থে তো ও জিসিক ও জো তেজ অর দয়বান বালক কোন থে বীরেশ পর তো উসনে বরি হি ফুরতি সে বহত ফর্টি মানে কি কইছিল মই ফর্টি মানে ফর্টি মানে হইছে কি তৎক্ষণাত হৈছে খুব তৎক্ষণাত কি কৰিলে ওচ বেকো গাড়ী নিকালা আৰু উপস্থিত সবি ল'গনে উনী প্ৰশংসা কি তাত উপস্থিত থকা সকলোৱে তেওঁক প্ৰশংসা কৰিবলৈ ধৰিলে এতিয়া আমি পাছৰ পেৰাগ্ৰাফটো চাওঁ বালক বিৰেশ্বৰ কে মন মে দয়া কা ভাৱ ভৰা হোৱা থা তেতিয়াহলে বীৰেশ্বৰৰ মনত কি আছিলে দয়া ভাৱ মৰম ভাৱ আছিলে उसमें एक विशेष आदत थी दान की त्यौर ऐसा अभ्याख आदत माने हो सके अभ्यक्त त्यौर एता विशेष आदत थी और वो थी दान की दान दिया को दान दिया जरूरतमंद को देखकर अपने पिता की ही तरह वो जो भी कीमती वस्तु हो दान कर देता था हम यहाँ शब्द पैसों जरूरतमंद জাৰুৰত মান মানে যাৰ প্ৰয়োজন থকা মানুহ যাৰ অসুবিধাত থাকিলে তেওঁৰ কিবা এটা প্ৰয়োজন বোধ দেখিলে তেওঁ কি কৈছে কিন্তি বস্তু কি বস্তু সো দান কাৰ দি তিথি বস্তু ক হ'ব লাগে বস্তুকো দান কাৰ দিয়ে তিথি মানে যিমান দামী বস্তুৱে হওক তেওঁ দান কৰি দিছিলে ইহঁতক কি স্বয়ংকে কাপৰে ভি আনকি তেওঁ কেতিয়া কেতিয়াবা কেতিয়াবা স্বয়ং কাপৰেভি মানে নিজৰ কাপোৰ কানিও কেতিয়াবা তেওঁক আনক দান কৰি দিছিল কভি কভাৰ মা ইচ কাৰ দি তিথি আৰু তেওঁৰ সেই অভ্যাস বিলাকৰ কাৰণে কি কৰিছিলে কভি কভাৰ কেতিয়াবা কেতিয়াবা কভি কভাৰ মা ইচ কাৰণ ওচে কামৰেমে বান্ধ কাৰ দি তিথি মাকে তাক কোঠাৰ ভিতৰতো ৰুমৰ ভিতৰতো বন্ধ কৰি থব লগা হৈছিলে তবহি ও রাস্তে সে গুজরতে হুয়ে ভিখারিয়োঁকো বুলাকর খিরকি সে কমরে কা সামান দে দেতা থা মতা তো পনে রুমৰ ভিতৰ বন্ধ কৰি থয় কিন্তু রুমৰ ভিতৰত বন্ধ কৰি থলেও কি কৰিছলে কি কেতিয়াবা কেতিয়াবা ৰাস্তাত গৈ থকা কোনো ভিখাৰিক দেখিলে রুমৰ ভিতৰত জি থাকে সেই বস্তু বিলাকও বিলাকক খিরকিৰে সেই ভিখাৰি বিলাকক দি দিছিল মজবুৰ হৈকৰ মা কোমৰে কমৰা খা পাৰা থা পা মানে লাষ্টত মজবুৰ হৈকৰ উপায় মজবুৰ হৈকৰ মানে উপায়খিনি হৈ মাকে কি কৰিবলগীয়া হৈছিলে সেই ৰুমৰ দৰ্জাখনো লাষ্টত খুলি দিবলগীয়া হৈছিলে দিন ব দিন বিৰেেশ্বৰ বৰা হেনে লগা দিন ব দিন মানে লাহে লাহে বীৰেশ্বৰ ডাঙৰ হল ৱুল ভি জানে লগা মানে স্কুল মে উচকা নাম ৰখা নৰেন্দ্ৰ নাথ তেনেহ'লে এই যে আমি পালোঁ যে মাকে তেওঁক স্কুলত নাম ৰাখিলে নৰেন্দ্ৰ নাথ যাক তাক নেকি ঘৰত কি বুলি মতা হৈছিলে বিল্লি বুলি এনে তাম্ৰ নাথ তাৰ নাম ৰখা হৈছিলে বীৰেশ্বৰ বুলি কলকাতা কি বিদ্যাসাগৰ মেট্ৰপলিটান স্কুল মে উচকী পঢ়াই চুৰ হুই তেনেহলে তেওঁৰ প্ৰথম মানে কি স্কুলৰ শিক্ষা ক'ত আৰম্ভ হৈছিলে কলকাতা কে বিদ্যাসাগৰ মেট্ৰপলিটন স্কুল মে নৰেন্দ্ৰনাথ লিখাই লিখাই পঢ়াই মে ভি তেজ থা তেতিয়াহ'লে নৰেন্দ্ৰ নাথ কি আছিলে লিখাই পঢ়াই মে ভি মানে পঢ়া শুনাতো ভি তেজ থা বহুত চোকা আছিলে সি ধীৰে ধীৰে পঢ়াই মে উচকি ৰুচি বঢ়নে লাগে মানে ধীৰে ধীৰে মানে লাহে লাহে পঢ়াই মে উচকি ৰুচি বৰ্ণিলে ৰুচি মানে কি হৈছে ৰুচি মানে মন লাগিবলৈ ধৰিলে মন প্ৰতি পঢ়িবলৈ ধৰিলে ৱাহিত্য দৰ্শন ইতিহাস আদি বিচয়োপাৰ গম্ভীৰ অধ্যয়ন কাৰণিলা আৰু তাৰ লগে লগে তেওঁ কি কৰিলে সাহিত্য দৰ্শন ইতিহাস ইতিহাস মানে হৈছে কি আমাৰ বুৰঞ্জী বুৰঞ্জীয়েও তেওঁ পঢ়িবলৈ ধৰিলে प्रवेशिका परीक्षा में नरेंद्रनाथ प्रथम विभाग में उत्तीर्ण हुआ तो प्रवेशिका परीक्षा माने मैट्रिक परीक्षा की कोई ले नरेंद्रनाथ है प्रथम विभाग में माने फर्स्ट डिवीज़न पाले उत्तीर्ण हुआ माने पास करी ले उसके बाद कुछ दिनों के लिए प्रेसिडेंसी कॉलेज में भी अध्ययन किया और उसके बाद माने तार कुछ दिनों के लिए মানে কেইদিনমানৰ কাৰণে প্ৰেছিডেঞ্চি কলেজ মে ভি অধ্যয়ন কিয় প্ৰেছিডেঞ্চি কলেজত তৎপশ্চাত জেনেৰেল এচেম্বলিজ কলেজ মে উষ্ণে দাখিল দিয়া তাৰ পাছত তেওঁ কি কৰিলে জেনেৰেল এচেম্বলিজ কলেজ বুলি এখন কলেজ আছিলে তৎপশ্যাত মানে তাৰ পাছত সেই কলেজত জেনেৰেল এচেম্বলিজ কলেজত তেওঁ দাখিল দিয়া মানে দাখিলালিয়াত মানে তেওঁ এডমিশ্যন কৰিলে আজ কলেজ आ स्कॉटिश सर्च कॉलेज नाम से परिचित है माने वर्तमान एक कॉलेज खनक स्कॉटिश सर्च कॉलेज बुली जाना जाय तने होले वर्तमान आमी आलोके की की पालो तो एक साहसिक बालक तो वो साहसे बालक कौन था तो साहसी बालक बीरेश्वर था तो उसका जन्म कब वर का हुआ था ते ते और जन्म कोर, के को केतियार कोथ होयसिले तो उत्तरी कोलकाता के एक वकील के परिवार में कब हुआ था 12 जनवरी 1863 में हुआ था उसके, उसका जन्म तो वीरेश्वर के माता पिता का नाम क्या था जैसे कि पिता का नाम था जैसे कि विश्वनाथ दत्ता और माता कौन थी भुवनेश्वरी देवी प्यार से लोग ने उसे जैसे कि वीरेश्वर को किस नाम से पुकारते थे तो बीले नाम से पुकारते थे तो उसके बाद हम लोग को एक घटना मिला था जैसे कि वो घटना क्या थे उसने उस वीर जिसे बालक ने उस बच्चे को कैसे निकाला था जिसे कैसे बसाया था तो घटना कौन सी थी कि जब वह अपने दोस्तों के साथ क्या किया था आ, जैसे कि मेला देख कर लौट रहे थे तो अचानक एक घोड़ा गाड़ी तीव्र गति से आ रहे थे तो उसके नीचे एक बच्चा आ गया था तो उस बच्चे को वीरेश्वर ने क्या किया था जैसे कि बहुत ही जैसे कि फुर्ती से বাছালি আঠা ত এই ঘটনাটিয়ে মানে এইটোৱে ঘটনা আছিলে কি কোনটো ঘটনা আছিলে যে মানে বীৰেশ্বৰে এদিন মেলা চাই ঘূৰি আহিছিলে লগৰবিলাকৰ লগত তেতিয়া সেই সময়ত সি দেখিলে যে এখন ঘোঁৰা গাড়ীৰ তলত এটা লৰা সৰু ল'ৰা বাচ্ছা কিয় আগে আঠা মানে বাচ্ছা এটা সৰু ল'ৰা এটা তাত আহি গৈছিলে মানে কি ঘোঁৰা গাড়ীৰ তলত পৰি গৈছিলে ত বীৰেশ্বৰনে মানে বীৰেশ্বৰে বহুত ই ফূৰ্তিছে বহুতী তেজ গতিছে বহুত মানে কি ততাত তৎক্ষণাত সেই ল'ৰাটোক বচাইছিলে तो दूसरे पैराग्राफ में हम लोग को मिला था वीरेश्वर के आदत के बारे में तो वीरेश्वर को जब स्कूल में दाखिल किया था जिसकी कि उसका नाम क्या रखा था तो उसका नाम रखा था नरेंद्र नाथ उसकी आदत क्या थी कि उसकी आदत ये थी कि वो लोगों को दान करता था उसके पास जो कुछ भी था ओके जो, जो कुछ भी था वो उसे दान कर देते थे है, जी असिल है वो सब कुछ उसे दान कर देते थे तुम्हा दान तुम्हारो दाना मानवहा जोखिया मानव दाना दानी लग वो लगे लग दान दान तो भाल अभ्यास तो वीरेश्वर भी एक अच्छा बालक था तो उसने उसके पास जो कुछ भी था उसके पास जो कपड़ा था वो भी दान कर देते थे तो उसके माँ उसे जैसे कि कमरे में बंद कर दिया था मान कुछ उस, उसको बंद कर देते थे तो वहां भी अगर रास्ते से कोई भी भिखारी जाते हैं तो उसको बुलाकर वो क्या करते थे तो अपने उस कमरे के अंदर से सीज़े निकालकर वो भिखारियों को दान कर देते थे तो उसके बाद जो तीसरे पैराग्राफ है वहां क्या मिला था हम लोगों को जैसे कि उसको स्कूल में जैसे कि दाखिल दाखिला मिल गया था या दाखिला कर दिया गया था तो वहां उसका नाम रखा गया था क्या था नरेंद्र नाथ तार मैंने ताकि को स्कूल नाम लगा दिया था नाम रखा हुआ इसलिए नरेंद्र नाथ তাৰপাছত আমাৰ মানে কি ইয়াত স্কুলকেইখনৰ নাম মিলি আমি পাইছোঁ প্ৰথমতে কলকাতাকে বিদ্যাসাগৰ মেট্ৰ'পলিটান স্কুল মে' উচকো জেছে কি উচকী পাৰাই শুই উঠি হৈছে তাৰপাছত মানে কি তেওঁ কলেজ ক'ত পঢ়িছিলে উচকে বাদ জেছে কি উচকে বাদ প্ৰেচিডেঞ্চি কলেজ মে হৈছে প্ৰেছিডেঞ্চি কলেজত তেওঁ পঢ়িছিলে তাৰপাছত এচেম্বলিজ কলেজ তাতো পঢ়িছিলে বৰ্তমান এচেম্বলিজ কলেজখনত ন কি নামেৰে মানে জনা যায় স্কটিছ চাৰ্চ কলেজ নামেৰে হৈছে আৰু সেই স্কুলত পঢ়ি থাকোঁতে তেওঁ কি কি বিষয় পঢ়িছিলে সাহিত্য দৰ্শন ইতিহাস হৈছে এই বিষয়বিলাক তেওঁ ভালকৈ পঢ়িছিলে আৰু প্ৰৱেশিকা পৰীক্ষাত মানে প্ৰৱেশিকা মানে প্ৰৱেশিকা পৰীক্ষা মানে হৈছে কি মেট্ৰিক পৰীক্ষাত তেওঁ প্ৰথম বিভাগত মানে ফাৰ্ষ্ট ডিভিজনত তেওঁ পাছ কৰিছিলে হৈছে তেনেহ'লে বৰ্তমানলৈকে আমি যি য'লৈকে পঢ়িলোঁ তিনিটা পেগ্ৰাফ পেৰেগ্ৰাফ পঢ়িছোঁ আৰু এই তিনিটা পেৰেগ্ৰাফ তোমালোকে ঘৰত পঢ়িবা আৰু বুজিবলৈ তাক প্ৰয়াস কৰা যিমান পাৰি পঢ়া আৰু হিন্দীটো ভালকৈ ক'বলৈ আৰু বুজিবলৈ ট্ৰাই কৰা তোমালোকে আৰু পাছৰ ভিডিঅ'টোত আমি চাম তাৰ পাছৰ এই পাঠটোৰ পাছৰ অংশটো